নমস্কাৰ নিউজ 18ৰ ডিজিটেল লাইভলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ ইতিমধ্যে আমি আপোনালোকক জনাই আছোঁ যে আমাৰ নিউজ 18ৰ তৰফৰ পৰা ইজৰাইল আৰু হামাছৰ যি যুদ্ধ সেই যুদ্ধৰ সবিশেষ তথ্য আপোনালোকক দি আছোঁ শেহতীয়াকৈ আজি 9 দিন পাৰ হ'ল হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ এই যুদ্ধৰ সময়ছোৱাত কিমান ক্ষয় ক্ষতি হৈছে কিমান সম্পদ হানি হৈছে কিমান সামৰিক বিষয়া বা সামৰিক জোৱান নিহত হৈছে তেনেকুৱা সকলো তথ্য আমি দি আহিছোঁ কিন্তু শেহতীয়াকৈ যিটো কথা চৰ্চালৈ আহিছে শেহতীয়াকৈ ইজৰাইল ডিফেন্স ফৰ্চে যিটো তথ্য সদৰি কৰিছে যে হামাছ নামৰ যিটো সন্ত্ৰাসবাদী সংগঠনে গাজা ষ্ট্ৰীপ দখল কৰি আছে বা তেওঁলোকে তাত শাসন কৰি আছে সেই হামাছে চীনত নিৰ্মিত অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰি আছে চীনত নিৰ্মিত ক্ষেপণাস্ত্ৰ চীনত নিৰ্মিত বোমা বাৰুদ তেওঁলোকে ব্যৱহাৰ কৰি আছে এই বিস্ফোৰক তথ্যটো ইজৰাইলৰ সেনাই সদৰি কৰাৰ পিছতে এতিয়া এটা বেলেগ পৰিৱেশৰ সৃষ্টি হৈছে এটা নতুন প্ৰশ্ন উদয় হৈছে যে হামাছক বহিৰাষ্ট্ৰই সহায় কৰি আছে নেকি চীনৰ দৰে শক্তিশালী ৰাষ্ট্ৰই হামাছক অস্ত্ৰ শস্ত্ৰ দি সহায় কৰি আহিছে নেকি বিগত সময়ছোৱাত 2007 চনৰ পৰা হামাছে যিহেতু গাজা ষ্ট্ৰীপ শাসন কৰি আছে বা তেওঁলোকে তাত দখল চলাই আছে বা তেওঁলোকে ইজৰাইলৰ লগত তেতিয়াৰ পৰাই শত্ৰুতা কৰি আহিছে তেতিয়াৰ পৰা যিটো হামাছ নামৰ এটা সংগঠনে সেই ক'ৰ পৰা অস্ত্ৰ শস্ত্ৰ পাইছে ইমান বৃহৎ সংখ্যক মিছাইল ইমান বৃহৎ সংখ্যক বোমা বাৰু তেওঁলোকে ক'ৰ পৰা সংগ্ৰহ কৰিছে স্বাভাৱিকতেই যোৱা 10 দিনৰ আগত যিটো তেওঁলোকে আক্ৰমণ ইজৰাইলৰ ওপৰত কৰিছিল ইজৰাইলৰ মিছাইল 500ৰো অধিক মিছাইল নিক্ষেপ কৰিছিল সেই মিছাইল আৰু তেওঁলোকে ব্যৱহাৰ কৰা গুলী বাৰুদ সেইবিলাক পৰীক্ষা কৰি ইজৰাইলৰ সেনা বিশেষজ্ঞ যিসকল অস্ত্ৰ বিশেষজ্ঞ আছে তেওঁলোকে উদ্ধাৰ কৰিছে যে তেওঁলোকে ব্যৱহাৰ কৰা এই ক্ষেপণাস্ত্ৰ অস্ত্ৰ শস্ত্ৰসমূহ নিৰ্মাণ কৰা হৈছে চীনত স্বাভাৱিকতে এই তথ্য সদৰি কৰাৰ পিছত এটা প্ৰশ্ন উত্থাপিত হৈছে হামাছক অস্ত্ৰ শস্ত্ৰৰে সহায় কৰাত চীন জড়িত আছে নেকি চীনৰ পৰা এই ভয়াৱহ অস্ত্ৰসমূহ শক্তিশালী অস্ত্ৰসমূহ বা মিছাইলসমূহ চীনে হামাছক দি আহিছে নেকি ইফালে একে সময়তে আৰু এটা কথা ক'ব পাৰি যে যিকোনো সময়ত ইজৰাইল এটা মধ্য প্ৰাচ্যৰ অন্যতম শক্তিশালী এখন ৰাষ্ট্ৰ এখন দেশ তেওঁলোক অস্ত্ৰ শস্ত্ৰ ফালৰ পৰা বহু আগবঢ়া কাৰণ তেওঁলোকে বিভিন্ন ধৰণৰ চাপৰ মাজত থাকে কাষৰ লেবানন ইজিপ্তৰ পৰা তেওঁলোকে এটা সদায় হেঁচা প্ৰয়োগ কৰি থাকে যিকোনো সময়ত যুদ্ধ ঘোষণা হ'ব পাৰে যিকোনো সময়ত যুদ্ধ লাগিব পাৰে এনেকুৱা এটা পৰিৱেশত থকাৰ বাবেই আচলতে ইজৰাইলে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ তেওঁলোকে মজুত ৰাখিছে সেই অস্ত্ৰ ভাণ্ডাৰবিলাকৰ ভিতৰত মিছাইল আছে ড্ৰোন আছে তাৰোপৰি যিটো আণ্ডাৰগ্ৰাউণ্ড কিছুমান বিস্ফোৰক সামগ্ৰী আছে যেনেকুৱা সামগ্ৰীয়ে তেওঁলোকে যিকোনো যুদ্ধ বা যিকোনো প্ৰত্যাহ্বান সন্মুখীন হ'ব পাৰিব কিন্তু একে সময়তে কিন্তু এই যুদ্ধৰ সময়ছোৱাত আগতে হয়তো কোনেও জনা নাছিল যে হামাছে চীনৰ নিৰ্মিত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰে আজি ইজৰাইলৰ ডিফেন্স ফৰ্চে যেতিয়া এই কথাটো প্ৰকাশ কৰিলে স্বাভাৱিকতে বিভিন্ন ৰাষ্ট্ৰ বিভিন্ন বিশেষজ্ঞ বিভিন্ন অস্ত্ৰ বিশেষজ্ঞ প্ৰকাশ কৰিছে যে বহিৰাষ্ট্ৰ বিশেষকৈ চীনৰ দৰে শক্তিশালী ৰাষ্ট্ৰৰ সমৰ্থন ভিতৰি সমৰ্থন হামাছে লাভ কৰি আছে নেকি এটা বহুতে প্ৰশ্ন উঠিছে যে ইজৰাইলৰ সামৰিক শক্তি কিমান হামাছৰ সামৰিক শক্তি কিমান ইজৰাইলৰ অস্ত্ৰ ভাণ্ডাৰ কিমান আছে তাৰ বিপৰীতে হামাছৰ কিমান অস্ত্ৰ ভাণ্ডাৰ আছে বা হামাছৰ তেওঁলোকৰ কিমান সৈনিক আছে যিসকলে যুঁজ কৰিব পাৰে তেওঁলোকৰ কিমান সামৰিক শক্তি আছে তেওঁলোকে যুঁজ কৰিব পাৰিব ইজৰাইলৰ লগত ইফালে ইজৰাইলৰ কিমান সেনা জোৱান আছে বা কিমান তেওঁলোকৰ শক্তি আছে যুঁজ কৰিব পাৰে এনেকুৱা ধৰণৰ তথ্য এতিয়া শেহতীয়াকৈ পোহৰলৈ আহিছে আমাৰ হাতত যিটো তথ্য আহিছে যে ইজৰাইলৰ হাতত ইজৰাইল চৰকাৰৰ 170,000 সামৰিক বিষয়া আৰু জোৱান আছে যিসকলে যুদ্ধৰ বাবে সতৰ্ক হৈ থাকে যিসকলে অলৰেডি ফিল্ডত আছে মানে সামৰিক যুদ্ধক্ষেত্ৰত নামি পৰিছে 170,000 তাৰ উপৰিও 360,000 তেওঁলোকৰ জোৱান আছে সামৰিক জোৱান আছে যিসকল সংৰক্ষণ অৱস্থাত থাকে তেওঁলোকক ৰিজাৰ্ভত ৰখা হৈছে যাতে প্ৰয়োজন হ'লে তেওঁলোক ওলাই আহিব পাৰে তাৰমানে প্ৰায় 500,000 সামৰিক বিষয়া আৰু জোৱান মজুত আছে ইজৰাইলৰ হাতত সেই জোৱান বা সামৰিক শক্তিটো লৈ ইজৰাইলে যুদ্ধৰ বাবে প্ৰস্তুত হৈছে ইফালে হামাছৰ আজিৰ তাৰিখত 20,000-30,000 সৈনিক আছে যিসকল প্ৰত্যক্ষভাৱে যুদ্ধৰ লগত জড়িত প্ৰত্যক্ষভাৱে তেওঁলোকে অস্ত্ৰ শস্ত্ৰ পৰিচালনা কৰিব পাৰে তাৰ উপৰিও তেওঁলোকৰ 200 ফাইটাৰ আছে যি ফাইটাৰে আকাশমাৰ্গেৰে হওক বা বিভিন্ন ধৰণৰ উন্নত কলা কৌশলেৰে যুদ্ধক্ষেত্ৰত নামি পৰিব পাৰে গতিকে সেই 200 হামাছৰ সৈনিক যিকোনো মুহূৰ্তত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পৰাকৈ বা যিকোনো পৰ্যায়ত তেওঁলোকে গৈ পেলাই যুদ্ধৰ মুখামুখি হ'ব পৰা তেনেকুৱা সৈনিক 200 আছে স্বাভাৱিকতে এতিয়া প্ৰশ্ন উঠিছে যে এই যিটো সামৰিক ভাণ্ডাৰ বা সামৰিক শক্তি দুইটা অঞ্চলৰ আছে ইজৰাইল আৰু গাজা ষ্ট্ৰীপৰ এই সামৰিক শক্তিৰে আচলতে ইজৰাইল আৰু হামাছে যুদ্ধৰ সন্মুখীন হ'ব পাৰিবনে কাৰণ হামাছৰ যিমান শক্তি আছে তাতকৈ বহুগুণে বেছি শক্তি আছে ইজৰাইলৰ সেই শক্তি প্ৰয়োগ কৰি ইতিমধ্যে ইজৰাইলে গাজাক
বা গাজাৰ যিসকল হামাছ উগ্ৰপন্থীক বশীভূত কৰিবলৈ সক্ষম হৈছে তেওঁলোকক পিছ হুহুবলৈ সক্ষম হৈছে কিন্তু তাৰ মাজতে দুটা প্ৰত্যাহ্বান ইজৰাইলে সদায় সন্মুখীন হৈ আহিছে এটা হ'ল এতিয়া প্ৰথম আহিছে যে হামাছে চীনত নিৰ্মিত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰিছে আৰু তেওঁলোকে গেৰিলা যুদ্ধৰ কৌশল জানে হামাছৰ সন্ত্ৰাসবাদীসকলে বা সৈনিকসকলে তাৰোপৰি যিটো আমি আগতেই কৈছোঁ যে হামাছৰ 500 কিলোমিটাৰ আণ্ডাৰগ্ৰাউণ্ড টানেল আছে সেই টানেলসমূহ যুদ্ধৰ বাবে খুব উপযোগী আৰু তাৰ সেই টানেলসমূহৰ ভিতৰত হামাছৰ মুৰব্বীসকল বা তেওঁলোকৰ যিবিলাক অস্ত্ৰ ভাণ্ডাৰ আছে তাত মজুত ৰাখিছে আৰু তাত খাদ্য সামগ্ৰী মজুত ৰাখিব পাৰে তালৈ একোজন এখন বিশাল ট্ৰাক সোমাই যাব পাৰে অস্ত্ৰ শস্ত্ৰলৈ গতিকে সেই টানেলসমূহ ইজৰাইলৰ বাবে এতিয়া অন্যতম প্ৰত্যাহ্বান হৈছে ইতিমধ্যে বিশেষজ্ঞসকলে মত প্ৰকাশ কৰিছে যে সেই টানেলসমূহ ক'ত কেনেদৰে আছে কোনফালে যাব পাৰে সেয়া হামাছৰ বাদে কোনো চোৱাংচোৱাই আজিলৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই এতিয়াও টানেলসমূহত বৃহৎ অস্ত্ৰ ভাণ্ডাৰ বা হামাছৰ নেতা সৈনিকসকল লুকাই আছে বুলি আত্মগোপন কৰি আছে বুলি ইজৰাইলৰ ইণ্টেলিজেঞ্চ চ'ৰ্চে প্ৰকাশ কৰি আহিছে কিন্তু এতিয়ালৈকে গম পোৱা নাই কোনফালে তেওঁলোকে আত্মগোপন কৰিছে কোনফালে ওলাই তেওঁলোকে ইজৰাইলক এটেক কৰিব পাৰে গতিকে এই তিনিটা বিষয় লৈ এতিয়া ইজৰাইল কিছু শংকাত আছে বা কিছু দুমোজাত আছে প্ৰথম কথা হ'ল হামাছৰ এটা দলে খুব গেৰিলা কৌশল জানে গেৰিলা ৰণকৌশল জানে দুই নম্বৰতে টানেলৰ যিটো ৰণকৌশল টানেলৰ মাজৰে মানে ভূগৰ্ভৰ তলেদি আহি তেওঁলোকে যুদ্ধ কৰাৰ কৌশলটো আয়ত্ব কৰি লৈছে সেই দুই নম্বৰ বিষয় আৰু তিনি নম্বৰ কথাটো হ'ল তেওঁলোকে চীনত নিৰ্মিত ক্ষেপণাস্ত্ৰ ব্যৱহাৰ কৰিছে চীনত নিৰ্মিত অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰিছে যিবিলাক পৰীক্ষা কৰি যিবিলাক অস্ত্ৰ শস্ত্ৰ পৰীক্ষা কৰি যিবিলাক তেওঁলোকে যুদ্ধত ব্যৱহাৰ কৰিলে মিছাইল নিক্ষেপ কৰিলে সেইবিলাক পৰীক্ষা নিৰীক্ষা কৰি ইজৰাইল ডিফেন্স ফ'ৰ্চে আজি প্ৰকাশ কৰিছে যে তেওঁলোকে চীনত ব্যৱহৃত অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰি আছে এই দুটা বিষয় লৈ এতিয়া ইজৰাইলত কিছু চৰ্চা হৈছে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত কিছু চৰ্চা হৈছে সঁচাকৈ চীনে গাজাত হামাছ বাহিনীক সহায় কৰিছে নেকি আজি দীৰ্ঘদিন ধৰি হামাছে যে যি অস্ত্ৰ শস্ত্ৰ পাইছে সেয়া চীনৰ পৰা আহি আছে নেকি একেদৰে কিন্তু সকলোৱে জানে যে ইজৰাইলৰ যি অস্ত্ৰ ভাণ্ডাৰ ইজৰাইলে যি অস্ত্ৰ শস্ত্ৰ মজুত কৰি ৰাখিছে সেয়া কিন্তু আমেৰিকাৰ পৰা লৈ আহিছে আমেৰিকাই বিভিন্ন সময়ত বা প্ৰত্যেক বছৰেই সেই এটা ডাঙৰ ডিল কৰে ইজৰাইলৰ লগত যি বৃহৎ সংখ্যক অস্ত্ৰ শস্ত্ৰ ইজৰাইললৈ আমেৰিকাৰ পৰা আহে গতিকে স্বাভাৱিকতে আমেৰিকাৰ অস্ত্ৰ ইজৰাইলৰ হাতত চীনৰ অস্ত্ৰ হামাছৰ হাতত এই দুই অস্ত্ৰ ভাণ্ডাৰৰ মাজত এতিয়া কোন টিকি থাকে কোনে কেনেদৰে ব্যৱহাৰ কৰে তাৰ ওপৰতে এই যুদ্ধখনৰ এই বিশাল যুদ্ধখনৰ এই ভয়ংকৰ যুদ্ধখনৰ ভৱিষ্যত নিৰ্ভৰ কৰিব ধন্যবাদ